السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. أما بعد. رمضان ماه উপলক্ষে সকলক সিদ্ধাৰ্থবলৈ স্বাগত. পবিত্র রোজার মাধ্যমে আজি আমার বিষয় হল তৃতীয় দশ দিন। তো বন্ধকাল যেনেকৈ মই প্রথমত কৈছিলোঁ যে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এটা হাদিসত কৈছে, আউয়ালুহু রহমা ওয়া আওসাতুহু মাগফিরা ওয়া আখিরুহু ইতকুম মিনান্নার। তো এতে আমি জানো যে প্রথম দশ দিন গুছি গৈছে আৰু তাৰ পিছত দ্বিতীয় দশ দিনও গুছি গৈছে। এতিয়া আমাৰ হাতত মাত্র আছে শেষৰ দশ দিন। তো এই দশ দিনৰ ফজিলত বহুত বেছি, কিয়নো সর্বপ্রথমে মই আপোনালোকে কৈ দিছিলোঁ যে রমজান মাহত আল্লাহ তালাই কোরআন নাজিল কৰিছে আৰু রমজান মাহত এনেকুৱা এটা ৰাতি আছে যি ৰাতিৰ বিষয়ে আল্লাহ তালাই কোরআনত কৈছে যে খাইরু মিন আলফি শাহর, মানে এক হাজার মাহতকৈ উত্তম ৰাতি। সেই ৰাতিটো এই দশ দিনত আমি বিচাৰিব পাৰিম। নবী সাল্লাল্লাহু আলাইহি দশ দিনৰ বিষয়ে কৈছে যে আয়েশা রাদিয়াল্লাহু তাআলা কৈছে যে কানা নবী সাল্লাল্লাহু আলাইহি সাল্লাম এজতাহিদু ফিল আশরিল আওয়াখির মা লা এজতাহিদু ফি গায়রি। রমজান মাহৰ শেষৰ দশ দিন নবী সাল্লাল্লাহু আলাইহি যিবোৰ আমল কৰিছে, কিন্তু সেইবিলাক আগত যে দশ দিন আছে, মানে প্রথম দশ দিন দ্বিতীয় দশ দিনত, সেই দশ দিনত ইমান আমল করা নাই। ইয়ার পর আমি বুঝব পাৰোঁ যে নবী সাল্লাল্লাহু আলাইহি শেষৰ দশ দিনত বেছি বেছি আমল কৰিছে। তো আমাৰ কাৰণে শেষৰ দশ দিনত বেছি বেছি আমল কৰিব লাগিব, কিয়নো শেষৰ দশ দিনত আমি লাইলাতুল কদৰক বিচাৰিব পাৰিম। আৰু এটা হাদিছত কৈছে যে নবী সাল্লাল্লাহু আলাইহি সাল্লাম এই শেষৰ দশ দিনত ইতিকাফ কৰিছে, মানে নবী সাল্লাল্লাহু আলাইহি সাল্লাম সাহাবসকলক কৈছে যে তোমালোকে যদি ইতিকাফ কৰিবলৈ খোজা তেনেহ'লে ৰমজান মাহৰ শেষৰ দশ দিনক লোৱা, মানে ৰমজান মাহৰ শেষৰ দশ দিনত আমি ইতিকাফ কৰিব লাগিব। তো সেইকাৰণে ৰমজান মাহৰ শেষৰ দশ দিনত আমি কোৰআন তিলাৱত বেছি বেছি কৰা ভাল বেছি। আৰু নবী সাল্লাল্লাহু আলাইহি সাল্লাম এটা হাদিছত কৈছিল যে এই দশ দিনত, মানে শেষৰ দশ দিনত আল্লাহ তালাই সকলোতকৈ ভাল, মানে আমি যে নামাজ পঢ়ো নামাজতকৈ আল্লাহ তালাই সকলো ভাল পায় দোয়া কৰা, মানে আমি ৰাতি বেছি বেছি আমি ৰাতি জাগি আল্লাহৰ ওচৰৰ পৰা দোৱা কৰিব লাগিব আৰু আমি আল্লাহক ক'ব লাগিব যে হে আল্লাহ মোক জাহান্নামৰ পৰা আঁতৰ কৰি দিয়া, মানে শেষৰ দশ দিন ঈদ কুমিনা না জাহান্নামৰ পৰা আমি কেনেকৈ বাচিব পাৰিম। সেইটো কাৰণে সকলো সময়ত আল্লাহৰ পৰা দোৱা বিচাৰিব লাগিব। যেনেকৈ আমি জানো যে ৰমজান মাহৰ শেষৰ দশ দিনত ইতিকাফ কৰিব লাগে, তো লকডাউনৰ কাৰণে আমি এতিয়া মছজিদত ইতিকাফ কৰিব নোৱাৰিম। ইনশাআল্লাহ আমি দোৱা কৰিম যাতে আমি আৰু যে ৰমজান মাহ আহিব তাৰ কাৰণে আমি জীয়াই থাকোঁ আৰু সেই ৰমজান মাহত আমি ইতিকাফ কৰাৰ কাৰণে চেষ্টা কৰিম, আৰু সেইটো কাৰণে আমি এতিয়াই নিয়ত কৰি থৈ। আৰু এই দশ দিনৰ যেনেকৈ মই প্ৰথম আৰু দ্বিতীয় দহ দিনত দোৱা কৈ দিছিলোঁ, তো এই দহ দিনৰ তিনিটা দোৱা আছে। তো যেনেকৈ মই প্ৰথমত আৰু দ্বিতীয় দহ দিনৰ বিষয়ে কৈছিলোঁ, ঠিক শেষৰ দহ দিনত তিনিটা দোৱা আপোনালোকে পঢ়িব। ধোৱাৰ প্ৰথমে হৈছে যে আশহাদু আল্লা ইলাহা ইল্লাল্লাহ আস্তাগফিৰুল্লাহ আছআলুকাল জান্নাতা ওয়া আউযু বিকা মিনান্নার। ইয়াৰ অৰ্থ হৈছে যে মই সাক্ষী দিওঁ যে আল্লাহৰ বাহিৰে কোনো মাবুদ নাই, আছআলুকাল জান্নাতা আৰু মই আল্লাহৰ পৰা জান্নাত বিচাৰোঁ, ওয়া আউযু বিকা মিনান্নার আৰু জাহান্নামৰ পৰা আমি, মানে আল্লাহ তালাই যাতে আমাক জাহান্নামৰ পৰা আঁতৰি কৰি ৰাখে সেইটো মই আল্লাহৰ পৰা বিচাৰোঁ। আৰু তাৰপিছত পঢ়িব যে আল্লাহুম্মা ইন্নাকা আফুউন তুহিব্বুল আফওয়া ফাআফু আন্নি। ইয়াৰ অৰ্থ হৈছে যে হে আল্লাহ তুমি এজন মাফ কৰিব পাৰা, মানে আমাৰ যিমান গুণা আছে সকলো মাফ কৰি তুমি ভাল পোৱা, সেইকাৰণে মোৰ যিমান গুণা আছে সকলো তুমি মাফ কৰি দিয়া। আৰু ইয়াৰ পিছত আৰু এটা দোৱা আছে যে সেইটো হ'ল আল্লাহুম্মা আতিকনি মিনান নাৰ ওয়া আদখিলনিল জান্নাতা ইয়া ৰব্বাল আলামিন। ইয়াৰ অৰ্থ হৈছে যে হে আল্লাহ তুমি মোক জাহান্নামৰ পৰা আঁতৰ কৰি দিয়া, ওয়া আদখিলনিল জান্নাতা আৰু মোক জান্নাতত সোমোৱাই দিয়া, মানে মোক জান্নাত নাচিব কৰি দিয়া, ওয়া আউযু বিকা মিনান নাৰ আৰু তোমাৰ জাহান্নামৰ পৰা মই পানা বিচাৰোঁ। তো এই তিনিটাটো আপোনালোকে ৰমজান মাহত নামাজ পঢ়াৰ পিছত বেছি বেছি পঢ়াৰ কাৰণে চেষ্টা কৰিব, আৰু এনেকুৱা আপোনালোকে যেতিয়া বহি থাকিব বা চোতালত যেতিয়া বহি থাকিব তেতিয়াও পঢ়াৰ কাৰণে চেষ্টা কৰিব। তো আজিৰ কাৰণে ইমানখিনি সামৰি মাৰিছোঁ। বেলেগ বেলেগ দিনত ৰমজান মাহৰ উপলক্ষে বেলেগ বেলেগ বিষয়ত আমি আপোনালোকক লৈ আহিম। তো আজিৰ কাৰণে ইমানখিনি সামৰি মাৰিছোঁ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।